স্বাগতম, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি আপোনালোকক দিবলৈ আছো। সত্ৰ আয়োগৰ প্ৰতিবেদনত বিস্ফোৰক তথ্য আহিছে। সত্ৰ আয়োগে নিজৰ আজি অন্তৰ্বৰ্তীকালীন প্ৰতিবেদন দাখিল কৰিছে, য'ত কোৱা হৈছে যে অসমৰ সত্ৰসমূহৰ 7000তকৈ অধিক বিঘা ভূমি বেদখলৰ কবলত আছে। 5খন জিলাত সৰ্বাধিক সত্ৰৰ ভূমি বেদখল হৈছে আৰু সত্ৰ আয়োগ যি ৰাজ্য চৰকাৰে যোৱা বছৰ নৱেম্বৰ মাহত গঠন কৰি দিছিল, সেই সত্ৰ আয়োগে আজি তেওঁলোকৰ অন্তৰ্বৰ্তীকালীন প্ৰতিবেদন দাখিল কৰি এই কথা উল্লেখ কৰিছে যে 7000 বিঘাতকৈ অধিক বিঘা ভূমি অসমৰ সত্ৰসমূহৰ বৰ্তমান বেদখলৰ কবলত আছে, বেদখলকাৰীৰ কবলত আছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছোঁ সত্ৰৰ ভূমি সন্দৰ্ভত। সত্ৰ আয়োগৰ অন্তৰ্বৰ্তীকালীন প্ৰতিবেদনত বিস্ফোৰক তথ্য। সত্ৰ আয়োগৰ অন্তৰ্বৰ্তীকালীন প্ৰতিবেদনত বিস্ফোৰক তথ্য আহিছে। অসমৰ সত্ৰৰ 7000 বিঘা মাটি বেদখলকাৰী কবলত বৰ্তমান আছে। ৭৫০৪ বিঘা মাটি বেদখলকাৰীৰ কবলত থকাৰ কথা উল্লেখ কৰিছে সত্ৰ আয়োগে নিজৰ প্ৰতিবেদনত অন্তৰ্বৰ্তীকালীন। 303খন সত্ৰত 7000তকৈ অধিক বিঘা ভূমি বেদখলকাৰীৰ কবলত। ১৮৮৮ হেক্টৰ ভূমি, যি 7000 বিঘা ভূমি আছে, সেয়া হেক্টৰত কনভাৰ্ট কৰি দিলে 1898 হেক্টৰ মাটি সত্ৰৰ দখলত আছে। সৰ্বাধিক বৰপেটা জিলাত সত্ৰৰ ভূমি বেদখল কৰা হৈছে। দ্বিতীয় আৰু তৃতীয় স্থানত আছে লখিমপুৰ আৰু নগাঁও। এই দুইখন জিলাতো বহু ১০০ বিঘা ভূমি সত্ৰৰ ভূমি বেদখলকাৰীৰ কবলত আছে। বঙাইগাঁও আৰু ধুবুৰী জিলাতো বেদখলকাৰীৰ কবলত আছে ১০০ বিঘা সত্ৰৰ ভূমি। বিগ ব্ৰেকিং এই মুহূৰ্তত 7000তকৈ অধিক বিঘা ভূমি সত্ৰৰ বেদখলকাৰীৰ কবলত। সত্ৰ আয়োগৰ অন্তৰ্বৰ্তীকালীন প্ৰতিবেদন প্ৰকাশ কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জিলা উপায়ুক্তসমূহলৈ এই প্ৰতিবেদন ৰাজ্য চৰকাৰে পঠিয়াব, পূৰ্ণাংগ প্ৰতিবেদন ইয়াৰ পাছতহে প্ৰকাশ কৰা হ'ব। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমাৰ হাতত, মন্তব্য আহি পৰিছে ডক্টৰ শৰ্মাৰ। কি ক'লে ডক্টৰ শৰ্মাই মন্তব্য আগবঢ়াইছোঁ? কমিটিৰ প্ৰতিবেদনত তেখেতসকলে উল্লেখ কৰিছে যে এই তিনিখন সত্ৰৰ 7504 বিঘা মাটি বেদখলকাৰীৰ কবলত আছে। অৰ্থাৎ আমি যদি হেক্টৰত ক'বলৈ যাওঁ, ই হ'ল 1898 হেক্টৰ বুলি আমি হেক্টৰ হিচাপত ক'ব লাগিব। আৰু এই হেক্টৰখিনিকে যদি আমি বিঘালৈকে কনভাৰ্ট কৰোঁ, 7504 বিঘা দুকঠা। ইয়াৰ ভিতৰত আমাক যিখন অন্তৰ্বৰ্তীকালীন প্ৰতিবেদন দিয়া হৈছে, যিখন হয়তো আমাৰ, যিহেতু ইয়াত কনফিডেঞ্চিয়েলিটি বোলা কথাটো নাই, সত্ৰ আয়োগৰ ফালৰ পৰা আপোনালোককো সাংবাদিকসকলৰো হাতত ইয়াৰ কপি তুলি দিয়া হ'ব। ইয়াত বৰপেটা জিলাত সৰ্বাধিক বেদখলৰ কথা কোৱা হৈছে, তাৰপিছতেই লখিমপুৰ আৰু নগাঁও জিলাত বেদখলৰ তথ্য সত্ৰ আয়োগৰ হাতত পৰিছে। তদুপৰি বঙাইগাঁও আৰু ধুবুৰী জিলাতো সত্ৰৰ মাটি ব্যাপক হাৰত দখল হোৱা বুলি প্ৰতিবেদনত উল্লেখ কৰা হৈছে। স্বাভাৱিকভাৱে এই প্ৰতিবেদনখনৰ যিখিনি তথ্য, সেই তথ্যৰ সত্যতা চৰকাৰীভাৱে আমি পুনৰ প্ৰশাসনিক দৃষ্টিভংগীৰে আমি নিৰূপণ কৰিব লাগিব। এই প্ৰতিবেদন তৎকালীনভাৱে আমি জিলা উপায়ুক্তসমূহলৈ আমি প্ৰেৰণ কৰিম।
কমিটির প্রতিবেদনত।